a radio Gupshup 94.3 FM, proud to be local, and so liye se AS01943 a brand new show to khote egraki special guest every day bibhinno khetro khote jorito byaktito hokolok sinaki korai diu apunar khote aro aji uthik heidore mur khote ase egraki special guest teo hall makeup artist Rashmina Yashmin. Namaskar. Namaskar. Ki khobor apunar? Mur khobor bhal. Kene ko lagise yale ahi? Yale ahi খুব ভাল লাগিছে আৰু আগতেটো মানে শুনি থাকো ৰেডিও গপছপ 94.3 এবটো শুনি থাকো কিন্তু কেতিয়াও এনেকে আহা নাছিলো আজি তোমাৰ জৰিয়তে আহি খুব ভাল লাগিছে আৰু তুমি মোক গালে ইনভাইট কৰাৰ কাৰণে অশেষ ধন্যবাদ থ্যাংক ইউ সো মাচ আপোনাৰ এখন মেকআপ একাডেমি আছে হয়নে হয় আছে মংগলদৈত আছে মংগলদৈ এখন নাম কি আৰু এই বিষয়ে কোন ক'ব পাৰিব নে নাম মোৰ নামেৰে ৰাখিছো Rashmina মেকআপ একাডেমি বুলি আৰু তাত একচুয়ালি মই এতিয়াতো মই ইয়াতে থাকোঁ গুৱাহাটীত গতিকে মই তাত ক্লাছ দিবলৈ অফ ছিজনত যাওঁ আৰু মই মানে মোৰ হোম টাউন মংগলদৈতে হয় তো ইয়াত মই 6 মাইলত থাকোঁ তো তেনেকুৱা আৰু আচ্ছা এই প্ৰফেশ্যনটোৰ সৈতে মানে এগৰাকী মেকআপ আৰ্টিষ্ট হিচাপে এই প্ৰফেশ্যনটোৰ লগত কিমান বছৰৰ পৰা জড়িত এই প্ৰফেশ্যনটোত মই 7-8 বছৰ হ'ল যেতিয়াৰ পৰা জড়িত হৈ আছোঁ কিন্তু মই সৰুৰ পৰাই মেকআপৰ প্ৰতি খুব ইণ্টাৰেষ্টেড আছিলোঁ মেকআপ কৰি ভাল পাওঁ সেইকাৰণে ভাবিলোঁ যে এইটো প্ৰফেশ্যনে মই বাছি ল'লোঁ কিন্তু Rashmina আপোনাৰ পৰা জানিব বিচাৰিম আপুনিতো বহুত বছৰে হ'ল আপুনি ক'লেই মেকআপ আৰ্টিষ্ট মানে এজ এ মেকআপ আৰ্টিষ্ট প্ৰফেশ্যনটোৰ সৈতে জড়িত হৈ থকা বাট প্ৰথম যিখন মুখত আপুনি মেকআপ কৰোৱাইছিল মানে কৰিছিল সেই মুখখন মনলৈ আছে মানে আহেনে এতিয়া আহে আহে কোন হয় বাৰু ব্ৰাইড এজনী আছিলে মানে আমাৰ মংগলদৈ চাইডৰে আছিলে তাই তো মই তাইৰ বিয়াত যেতিয়া কৰিছিলোঁ মানে তো তেতিয়া আজি হ'ল দেই 7 বছৰ মানে হ'ল তেতিয়াৰ পৰা ডেৰ-দুঘণ্টাত কমপ্লিট হৈ যায় তেতিয়াতো মোৰ 4 ঘণ্টা লাগিছিলে এজনী ব্ৰাইড সজাওঁতে মানে হৈছিল সময়ত এতিয়া যিমান দিন গৈ আছে সিমান কম টাইম লাগি আহি আছে আৰু এক্সপিৰিয়েঞ্চ বাঢ়ি যোৱাৰ লগে লগে মানে একদম যিটো মানে পাৰফৰ্মেঞ্চ টাইমটো ধুনীয়াকৈ মানে মিলি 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 গৈ থাকে এইবাৰ আপোনাৰ পৰা জানিব বিচাৰিম ইউটিউবৰ পৰা মানে বহুতে মেকআপ শিকি ওলোৱা আমি দেখা পাইছোঁ বহুত মেকআপ আৰ্টিষ্ট ওলাইছে এতিয়াতো বহুত মেকআপ আৰ্টিষ্ট হৈ গ'ল মানে আৰু ইউটিউব চাই বিশেষকৈ মানে কোনো প্ৰফেশ্যনেল ট্ৰেইনিং লোৱা নাই কিন্তু ইউটিউব টিউটৰিয়েল চাই পেলাই সেই যিবোৰ মেকআপ আৰ্টিষ্ট ওলাইছে সেইবোৰ কেতিয়াবা থ্ৰেট যেন ফিল হয় নেকি নাই নাই তেনেকুৱা কেতিয়াও ফিল নহয় কাৰণ কোনেও কাকো হৰাব নোৱাৰে একচুৱেলি তো নিজৰ কামটোত সদায় নিজে যেতিয়া গুৰুত্ব দি পেলাই নিজৰ কামটোত যেনেকৈ ইম্প্ৰুভ কৰিব লাগে সেইটো আমি হেৰি কৰোঁ আৰু আৰু আজিকালিতো ইউটিউব চাই বা আজিকালি ইনষ্টাগ্ৰামতো বহুত বস্তুবোৰৰ বিষয়ে গম পোৱা যায় গতিকে তাৰ পৰাও বহুতে মেকআপ কৰে কিন্তু মই ভাবোঁ মানে তাৰ উপৰিও কিছুমান এনেকুৱা টিপছ থাকে যিবোৰ আমি মানে শিকাওঁ ধৰক এই ব্ৰাছডাল ধৰোঁতে কেনেকৈ ধৰিব লাগিব আইব্ৰোজটো বনাওঁতে কেনেকৈ বনাব লাগিব বা কিমানখিনি প্ৰেছাৰ দিব লাগিব ব্লেণ্ডিং কৰোঁতে ফেচত তো সেইখিনি বস্তু প্ৰেক্টিকেল ক্লাছ নোহোৱাকৈ সম্ভৱ বুলি মই নাভাবোঁ আৰু এইটো এনেও মানে প্ৰফেশ্যনেল ট্ৰেইনিং লোৱাতকৈ মানে ধৰক লোৱা যিসকল আছে তেওঁলোকতকৈ যিবোৰে ইউটিউব টিউটৰিয়েল লৈ পেলাই ওলাইছে যিসকলে তেওঁলোকৰ মানে মেকআপটো সঁচাকৈ সিমান মানে হয়নে ভাল উন্নত মানৰ হয়নে যদি তেওঁ বহুত কষ্ট কৰে বা তেওঁৰ আগৰ পৰাই ধৰক ইণ্টাৰেষ্ট থাকে তেওঁলোকেও পাৰে নোৱাৰে বুলি নকওঁ কাৰণ আজিকালি দেখিছোঁ বহুত মেকআপ আৰ্টিষ্টে ভাল মেকআপে কৰে নতুনকৈ ওলোৱাবোৰেও ভাল মেকআপে কৰে কিন্তু মানে ধৰক কিছুমান এনেকুৱা মিষ্টেক্সবোৰ ধৰক মই ক'লোঁ যে সেইবোৰত প্ৰব্লেম হ'ব পাৰে ধৰক ব্ৰাছটো ব্লেণ্ডিং কৰোঁতে কেনেকৈ কৰিব লাগিব বা ফেচত কিমান প্ৰেছাৰ দি পেলাই ব্লেণ্ডিং কৰিব লাগিব ফাউণ্ডেশ্যন লগাওঁতে তেনেকুৱা বা আইব্ৰজৰ শ্বেপটো কাৰ ফেচত কেনেকৈ বনাব লাগিব সেইবোৰ ধৰক অকণমান প্ৰব্লেম হয় কাৰণ গোটেইখিনি বস্তুটো ইউটিউবত পাৰ্ট বাই পাৰ্টকৈ বুজাই দিয়া নহয় আৰু নিজে চকুৰে চাই শিকা আৰু মানে এখন স্ক্ৰীণৰ পৰা চাই শিকোৱাৰ মাজত কিন্তু বহুত বহুত পাৰ্থক্য আছে
এবাৰ আপোনাৰ পৰা আকৌ জানিব বিচাৰিম, ধৰক যেতিয়া মেকআপ কৰি মানে হোৱাৰ পিছত বিশেষকৈ ক্লায়েণ্টসকলক আপুনি হয়তো মন কৰিছে কইনাই হওক বা অন্য কোনোবাই হওক, মেকআপ কৰি যেতিয়া ফিল্টাৰ লগাই ছ'চিয়েল মিডিয়াত আপলোড কৰে, সেই ফিল্টাৰ লুকটোৱে সেই অৰিজিনেল মেকআপটোৰ মানে ঢাকি দিয়া নিচিনা ফিল হয় নেকি, মানে কিমান দূৰ জাষ্টিফাইড? মানে ফিল্টাৰটো কমপ্লিট বেলেগ দেখি, কাৰণ আমাৰ নৰ্মেল মেকআপটো বেলেগ হয় আৰু ফিল্টাৰত প্ৰত্যেকটো বস্তুত মানে ধৰক অৰিজিনেলটো নাইকিয়া হৈ যায় ফিল্টাৰ লগোৱাৰ লগে লগে, আৰ্টিফিচিয়েল এটা আৰ্টিফিচিয়েল লেয়াৰ এটা আনি দিয়ে, গতিকে হয় মানে অৰিজিনেল মেকআপটোতো ফিল্টাৰত গম পোৱা নাযায়। তো মেকআপ কৰিও মানে আকৌ তাতো ডাবল লেয়াৰ দিয়া নিচিনা হৈ যায়, প্ৰায় দেখিছো এনেকুৱা হৈছে, বহুতে কৰে মানে ফিল্টাৰ নৰ্মেল অৰিজিনেলখন নিদিয়ে, আপলোডে নকৰে, মানে ফিল্টাৰ লগাইহে বহুত মেকআপ আৰ্টিষ্টেও কৰে কিন্তু তেনেকুৱা। ৰশ্মিনা, আমি প্ৰায় সামৰণি পৰ্যায়তে আহি পালোহি, আজিৰ এই শ্ব'টো আপোনাৰ সৈতে কনভাৰ্চেশ্যন ইয়াতে সামৰিব হ'ল, কেনেকুৱা লাগিলে ৰেডিঅ'লৈ আহি? বহুত ভাল লাগিলে, আগতেতো মানে আমি ৰেডিঅ'ৰ গপচপ এইবোৰ শুনি থাকোঁ কিন্তু কেতিয়াও অহা নাছিলোঁ, তুমি যেতিয়া ইনভাইট কৰিলা মই ভাবিলোঁ এবাৰ যাওঁ মানে, আৰু ষ্টুডিঅ'ত আহি মোৰ সঁচাকৈ আজি বহুত ভাল লাগিছে। এবাৰ চেলন নহয় এবাৰ ষ্টুডিঅ' পাইছে আপুনি? হয়, আজি ষ্টুডিঅ'ত আহিছোঁ মই। লগতে যিসকলে মেকআপৰ প্ৰফেশ্যনটো ল'ব বিচাৰে, এইটো প্ৰফেশ্যনত আগবাঢ়িব বিচাৰে নতুন যিসকল, তেওঁলোকলৈ আপুনি কি এডভাইচ বা মেছেজ দিব বিচাৰিব? তেওঁলোকে শিকি পেলাই ভালকৈ ধৰক গোটেই কোৰ্চটো কমপ্লিট কৰি কষ্ট কৰি যাতে কামবোৰ আৰু ভাল কৰিব পাৰে, তেনেকুৱাকৈ ধৰক প্ৰেক্টিচ কৰিব লাগিব, আৰু এনেকুৱা নহয় যে শিকি পেলাই থৈ দিছোঁ যে মই অট'মেটিকলি মানে কাম পাই যাম বা আধা শিকি বা তেনেকুৱা ন, কিছুমানে হেৰি কৰে প্ৰডাক্ট চডাক্টবোৰ কিনিও মানে ইউজ নকৰে বা প্ৰেক্টিচ নকৰে, তো তেনেকৈ থাকি যায়। তো তেনেকুৱা নহয়, কষ্ট কৰিবই লাগিব যে কোৰ্চটো কৰাৰ লগে লগে যে কাম পাবই বা তেনেকুৱা, হাতখন আহিব লাগিব আৰু প্লাছ কষ্ট কৰিবই লাগিব, কষ্ট কৰিলে ছাকচেছো পোৱা যাব। আৰু যিটো আপুনি কৈছে যে আধা শিকি পেলাই নাহিবলে, মানে একচুৱেলি খুব ভাল লাগিল আপোনাৰ পৰা কিছুমান টিপ্স পালো আৰু বহুত কথা গম পালো, থেংক ইউ চ' মাছ ওৱান্স এগেইন ৰশ্মিনা। So, এয়া আছিলে আজিৰ আমাৰ গেষ্ট ৰশ্মিনা য়াশমিন, মেকআপ আৰ্টিষ্ট। কিপ লিসনিং টু ৰেডিঅ' গপশপ 94.3 FM, প্ৰাউড টু বি লোকেল।